हेलो गाइस वेलकम बैक टू माय चैनल। आज এটা নতুন ভিডিও লৈ আপোনালোকৰ মাজত উপস্থিত হলো। আজিৰ ভিডিও টপিকটো আপোনালোকৰ নিজৰ হাতৰ মোবাইলখন দি কেনেকৈ আধাৰ কাৰ্ডৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ চেঞ্জ কৰিব পাৰি আজি লাইভ ভিডিওত স্টেপ বাই স্টেপ দেখাই দিম। ভিডিওটো আগলৈ চাই থাকিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো লাইক কৰি দেৰি নকৰাকৈ ভিডিওটোলৈ আগবাঢ়িছো। গাইস প্ৰথমে আপোনালোকে নিজৰ মোবাইলত প্লে ষ্টৰটো ओपन कर लब देन सार्च बार क्लिक कर दी आधार बुली आपलोके देखा पाइसे प्ले स्टोर आधार बुली केइटामान ऑप्शन आइसे এই অপশনটোত ক্লিক কৰি দিব এই এপছটো ডাউনলোড কৰি লব দেন এপছটো ওপেন কৰি লব ডিসকভাৰ কি ফিচাৰ্স বুলি এটা অপশন আছে এই অপশনত ক্লিক কৰি দিব দেন নেক্সটত ক্লিক কৰি দিব দেন এন্টাৰ আধাৰ নম্বৰ বুলি আইছে ইয়াতে ক্লিক কৰি দিব দেন ইয়াতে লিখা আছে আই এম ৰেডি উইথ মাই আধাৰ ইয়াতে ক্লিক কৰি দিব দেন আপোনালোকে আধাৰ নম্বৰটো বহাই লব দেন কন্টিনিউত ক্লিক কৰি দিব দেন ইয়াতে লিখা আছে আই এগ্ৰি টার্মস কন্ডিশন অফ UIDAI চেক বক্সত ক্লিক কৰি বক্সটো উঠাই দিব দেন প্ৰসিডত ক্লিক কৰি দিব সেন্ড এসএমএছত ক্লিক কৰি দিব দেন কন্টিনিউত ফেস অথেন্টিকেশনত ক্লিক কৰি দিব দেন ইনিশিয়েট ফেস অথেন্টিকেশনত ক্লিক কৰি দিব দেন মোৰ ফেস অথেন্টিকেশনটো সাকসেসফুল হৈ গল দেন প্ৰসিডত ক্লিক কৰি দিব দেন ইয়াতে ইন্টাৰ ইয়াৰ নিউ 6 ডিজিট পিন জেনাৰেট কৰিব দিছে মই জেনাৰেট কৰি লৈছো দেন যিমান ডায়লগ বিলাক আহিছে গোটেইখিনি নেক্সট কৰি গৈ থাকিব দেন ইয়াতে দেখা পাইছে মোৰ আধাৰ কাৰ্ডটো ডাউনলোড হৈ গৈছে দেন ইয়াতে ক্লিক কৰি ওপৰফালে স্ক্ৰল আপ কৰি দিব দেন ইয়াতে দেখা পাইছে মাই আধাৰ আপডেট বুলি ইয়াতে ক্লিক কৰি দিব দেন একেবাৰে ওপৰত যেটো অপশন আছে মোবাইল নাম্বাৰ আপডেট ইয়াতে ক্লিক কৰি দিব দেন ইয়াতে দেখা পাইছে প্রসেসিং টাইম 30 days প্রসেসিং ফিস 75 rupees রিকোয়ার্ড নিউ মোবাইল নাম্বার দেন কন্টিনিউত ক্লিক কৰি দিব আপোনাৰ নিউ মোবাইল নাম্বাৰটো এন্টাৰ কৰি দিব দেন সেন্ড ওটিপিত ক্লিক কৰি দিব দেন ওটিপিটো এন্টাৰ কৰি লব দেন ভেৰিফাইড ক্লিক কৰি দিব দেন ফেস অথেন্টিকেশনত ক্লিক কৰি দিব দেন চেক বক্সটো উঠাই দিব দেন প্ৰসিডত ক্লিক কৰি দিব দেন ফেস অথেন্টিকেশনটো কৰি লব দেন দেখা পাইছে পেমেন্টৰ অপশনটো আহি গৈছে আপোনালোকে পেমেন্টটো কৰি দিলে আপোনাৰ মোবাইল নম্বৰটো আপডেট হৈ গল গাইস আজিৰ ভিডিওটো ইয়াতে সমাপ্ত কৰিছো ভিডিওটো ভাল লাগিলে লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গুড বাই থ্যাংক ইউ